Hi everyone, moi Sujata. Heo ji armazat moi Sujata. Aam eta video le apnar ko punarbar swagatam janaisu. Aji hoise deobar aru etia baise sandhya 6:30. Aji lora aru mister winning snacks samosa khabo mon goise aru logote muru mon goise. Kyono bahut din ghorot humai humai amoniu lagise. Lockdown ko tu ulaboi nu aru bhoyu lage getor bahir hobole ke bhoy lage. তো ভাবিলো আজি কোটো যাব নোৱাৰো কোনো ৰেষ্টুৰেণ্টত চাহ একাপ খাবলৈ সোমাব নোৱাৰো কিয়নো ঘৰতে ভালদৰে চাহ একাপ খাওঁ তো ভাবিলো সমোসা বনাওঁ আৰু সমোসা বনাবলৈ লৈছো যেতিয়া ব্লগটো ষ্টাৰ্ট কৰি দিছো যাতে মোৰ আজি এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰো তেতিয়ালে পলম নকৰি যাওঁ সিনবলত সমোসা বনাবলৈ সমোসা বনাবৰ কাৰণে প্ৰথমতে মই তিনিটা আলু বইল কৰি লৈছো এয়া এতিয়া আলুখিনি গৰম হৈ আছে যেতিয়া সেই কাৰণে কাটা চামুচৰ সহায়ত আলুখিনি মই পিটিকা কৰি লৈছো এয়া মই আলু পিটিকা কৰা হৈ গৈছে এতিয়া ইয়াত মই ময়দা একাপ লৈছো তিন সোদা লৈছিলো আৰু কালজি অকমান লৈছো নিমক আৰু ৰিফাইন আৰু ঠাণ্ডা পানী দিবলে মই ময়দাখিনি লালু বনাইছো এফালে মই দুটা ডাঙৰ সাইজৰ পিয়াজ হৰুকে কাটি লৈছো আদা নহৰু বটা লৈছো অকমান আৰু কেঁচা জলকে তিনটামান হৰু হৰুকে কাটি লৈছো আৰু দুখিলা তেজপাত লৈছো আৰু কেতেমান বাদাম মই তেলত ভাজি লৈছো ইয়াত দিছো মই অকমান মিঠা তেল তেল গৰম হোৱাত মই দিছো ইয়াত তেজপাত আৰু এতিয়া মই দিম ইয়াত কাটি থোৱা পিঁয়াজখিনি অকণমান সময় ভাজি পেলাই মই ইয়াত দিম আদা আৰু নহৰু বটাখিনি আৰু লগতে এই জলকীয়াখিনিও দি দিম আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ ভাজিম এতিয়া ইয়াত দিছো অকণমান হালধি গুড়ি আধা চামুচ জিৰা গুড়ি আধা চামুচতকৈ কম অকণমান ধনিয়া গুড়ি আধা চামুচতকৈ কম গৰম মছলা আৰু আধা চামুচতকৈ কম জালুকৰ গুড়ি আৰু এতিয়া গোটেইখিনি মছলা ভালদৰে ভাজিব লাগিব মোৰ মছলাখিনি ভজা হোৱা হৈ গ'ল আৰু এতিয়া যিখিনি মই আলু সানি থৈছিলোঁ এই আলুখিনি মই ইয়াত দি দিম এতিয়া মই ইয়াত দিম নিমখ এতিয়া মোৰ এইখিনি আলু ভজা হৈ গ'ল আৰু এতিয়া মই এই বাতিটোত কাঢ়ি লওঁ এতিয়া মই যিখিনি আলু আনিলোঁ এই আলুখিনিৰ লগত মই যিখিনি বাদাম মই ফ্ৰাই কৰি থৈছিলোঁ এই বাদামখিনি ইয়াত মিক্স কৰি দিম আৰু ভালকৈ মিলাই ল'ম আলুখিনিৰ লগত আৰু ইয়াৰ পৰা তেজপাতখিনি আঁতৰাই দিম গৰম হৈ আছে যিহেতু মই কাটা চামুচ ব্যৱহাৰ কৰিছোঁ মানে এই ফিলিংটো বনাবৰ কাৰণে মটৰ দিয়ে বা ভেজিটেবলছ দিয়ে গাজৰ চাজৰ যেনে কাটি মেলি দিয়ে কিন্তু আমি নাই দিয়া আমি খালি মাত্ৰ বাদাম দিছোঁ বাদাম দিলে ইয়াৰ সোৱাদটো বিৰাট ধুনীয়া হয় মই ভাল পাওঁ বিশেষকৈ বাদাম দি পেলাই খালে খাবলৈ সেইকাৰণে মই বাদাম দিছোঁ আপোনালোকে যদি বিচাৰে ইয়াত মানে গাজৰ বিন মটৰ তেনেকৈ দি ল'ব পাৰে মই এয়া যিকেইটা ময়দাৰ লাডু বনাইছিলোঁ সমস্যাৰ কাৰণে এয়া মই বেলি লৈছোঁ এখন পুৰি চাইজত বেলি লৈছোঁ আৰু এতিয়া মই এই কটাৰী সহায়ত এই অকণমান চাইজত কাটি দিম যাতে মই তাৰ শ্বেপটো দিবলৈ ভাল হয়
আৰু এতিয়া মই ইয়াত ঠাণ্ডা পানী অকণমান লগাম সাইডত এফালে সাইড পুরা স্ট্রেট কে ৰাখিব লাগিব যাতে মই শেপটো দিবলে ভাল হয় মানে স্ট্রেট কে ৰাখিব আচ্ছা এতিয়া মই এটো মানে কি আইসক্রিমৰ কোন থাকে এই কোনৰ শেপ দি এইটো এটা ইয়ালে আনিছো আৰু এয়া আমি টেপি টেপি লগাই থওঁ ময়দাখিনি তেতিয়া ভাজিলে ফুল খাই যোৱাৰ মানে সম্ভাৱনা থাকে যদি পানী লগাই পেলাই আমি যদি শেপটো বনাও তেতিয়া সমস্যাটো ফুল নাখায় এনেকে লাগি থাকে মানে আঠাৰ কাম কৰে এলে বলক যাওঁ এতিয়া সমস্যা ফ্রাই কৰোঁগে এখন কেৰাহীত ৰিফাইন তেল লৈছো আৰু তেল গৰম হোৱা এইটা সমস্যা ভাজি লওঁ এয়া মোৰ ক্রিস্পি সমোসা ৰেডি হৈছে আৰু মই এয়া টমেটো সসৰ লগত সার্ভ কৰিছো কেনেকুৱা লাগিছে প্লিজ কমেন্ট সেকশনত জনাব বুলি আশা কৰিলো আজি মোৰ সমোসা ৰেচিপিটো আপোনালোকৰ কেনে লাগিলে প্লিজ কমেন্ট সেকশনত জনাব বুলি আশা কৰিলো আৰু লগতে আজি মোৰ ব্লগটো ইয়াতে সামৰণি মাৰিছো যদি আজি মোৰ ব্লগটো চাই ভাল লাগিলে তেতিয়াহলে প্লিজ লাইক আৰু শেয়াৰ কৰিব আৰু আপোনালোকৰ ভিতৰত কোনোবাই যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহলে প্লিজ সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিওৰ নোটিফিকেশনবোৰ আপোনালোকে পাই থাকে তেতিয়া হলে পুনৰ এটা নতুন ভিডিঅলৈ আকৌ আহিম আজিলৈ আহো বাই বাই